হয়, এই মুহূৰ্তত মই উপস্থিত আছোঁ ধিঙৰ নামদুমদুমীয়া সত্ৰত আৰু নামদুমদুমীয়া সত্ৰৰ শান্তিপুৰ পথাৰত মই উপস্থিত আছোঁ আৰু প্ৰথমতে মই ND24 দৰ্শকসকলক কিছু সামগ্ৰিক পৰিৱেশ দেখুৱাই ল'ব বিচাৰিছোঁ। দেখিবলৈ পোৱা গৈছে ধিঙৰ নামদুমদুমীয়া সত্ৰৰ এগৰাকী শিক্ষিত যুৱকে বেলি ফুলৰ খেতি কৰি তেওঁ চৰ্চালৈ আহিছে আৰু তেওঁ স্বাৱলম্বী হোৱাৰ সপোন ৰচিছে। অকল বেলি ফুলৰ খেতিয়ে নহয়, তেওঁ যি পামঘৰ সেই পামঘৰত ইতিমধ্যে দেখিবলৈ পোৱা গৈছে তেওঁ বিভিন্ন ধৰণৰ শাক পাচলিৰ খেতি কৰিছে আৰু বৰ্তমান সেই যিগৰাকী যুৱক শিক্ষিত যুৱকজন চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ পৰিছে। আৰু এই যি দৃষ্টিনন্দন পৰিৱেশ, বেলি ফুলৰ খেতিৰ যি দৃষ্টিনন্দন পৰিৱেশ, সেই দৃষ্টিনন্দন পৰিৱেশ উপভোগ কৰিবলৈ ধিঙৰ বহু যুৱক যুৱতী আহি ভিৰ কৰা পৰিলক্ষিত হৈছে আৰু চেলফি জনলৈ পৰিণত হৈছে। বিকাশ নাথৰ যি বেলি ফুলৰ খেতিৰ যি পথাৰ, সেই পথাৰ বৰ্তমান চেলফিজনলৈ পৰিণত হৈছে। এই মুহূৰ্তত মোৰ লগত বিকাশ নাথ আছে, মই তেওঁৰ পৰা জানিবলৈ বিচাৰিম। যিহেতু আপোনাক দেখিবলৈ পোৱা গৈছে আপুনি বেলি ফুলৰ খেতি কৰিছে, তাৰ সমান্তৰালকৈ বিভিন্ন ধৰণৰ শাক পাচলি খেতি কৰিছে আৰু বজাৰতো ইতিমধ্যে বিক্ৰী কৰিছে। আৰু আমি য'ত উপস্থিত আছোঁ শান্তিপুৰ পথাৰ, এই পথাৰত দেখিবলৈ পোৱা গৈছে ৰাইজৰ ভিৰ হৈছে আৰু চেলফিজনলৈ পৰিণত হৈছে। মোৰে ভাল লাগিছে, মই পথাৰখন ইমান সুন্দৰকৈ সজাই ৰাখিব পাৰিছোঁ। আৰু চাওক, পথাৰলৈ সাধাৰণতে নাহেই, মই সুন্দৰ কৰাৰ কাৰণে মানুহসকলে, মই প্ৰথমে ফ্ৰী কৰি দিছিলোঁ, এতিয়া মই এণ্টি ফিজ ল'ব লগা হৈছে 20 টকাকৈ, কাৰণ ইমান মানে ভিৰ হৈ যায় আৰু ফুলবোৰ নষ্ট কৰে, সেইটো কাৰণে ৰেষ্ট্ৰিক্টেড কৰি পেলাই মই 20 ৰুপিজ ভিৰ লৈছোঁ। আৰু মই নিজে ঘৰত খাবৰ কাৰণে লাও কোমোৰা এইখিনি কৰিছিলোঁ, কিন্তু মই যিখিনি কৰিছোঁ এতিয়া ঘৰত খোৱাৰ উপৰি সদায় ৰাতিপুৱা মই বেচিব পাৰোঁ। আৰু সম্পূৰ্ণ মোৰ ঘৰত গৰু আছে, গোবৰ সাৰ আৰু কেঁচু সাৰ দি পেলাই মই এয়া উৎপন্ন কৰিছোঁ। ভাল লাগে, নিজে খেতি কৰিলে বহুত ভাল লাগে। যিহেতু আপুনি এই যি বেলি ফুলৰ খেতি কৰিছে, সকলো ৰাইজ আহিছে, যুৱক যুৱতীসকল আহিছে, ফটো উঠিছে, আৰু যিহেতু আপুনি এই যি বেলি ফুলৰ খেতি কৰিছে, কেইবিঘা মাটিত খেতি কৰিছে আৰু আপোনাৰ উদ্দেশ্য কি? মই বেলি ফুলৰ খেতি 5 বিঘা কৰিছোঁ আৰু ৰঙালাও 2 বিঘা আছে আৰু বাকীখিনি মই ঘৰ বনাইছোঁ। ইয়াতে বাৰ্থডে পাৰ্টি মানে মই নিজেও বাহিৰত আছোঁ কংক্ৰিটৰ দুনিয়াখনতকৈ, ইয়াতে আপুনি নিজে এটা সুন্দৰ পৰিৱেশ এটা পাইছে, শুদ্ধ অক্সিজেন পাইছে, সেই তেনেকুৱা এটা পৰিৱেশ দিবৰ বাবে কেঁচা মাটি গোন্ধ নামেৰে মোৰ পামঘৰটো সজাইছোঁ। ইয়াত ৰাতি থকাৰো মই ব্যৱস্থা কৰি ৰাখিছিলোঁ, কিন্তু প্ৰাকৃতিক দুৰ্যোগে অলপ নষ্ট কৰিলে, তথাপিও যিদিনাই ভগৱানে সহায় কৰিছে, মানুহৰ সমাগম দেখি মই বহুত ভাল পাইছোঁ যে পথাৰ এখন সুন্দৰকৈ সজাই লৈছোঁ। আৰু মানে ভাষা নাই, এনেকুৱা এখন পথাৰ ইমান এনেকুৱা এটা ৰূপ দিব পাৰিছোঁ। ইয়াত ৰাতি বাৰ্থডে পাৰ্টি কৰে আৰু কিবা পাৰ্টি থাকিলে পাৰ্টি আহে, আমাৰ ৰাতি আৰু সুন্দৰ লাগে, যেতিয়া গোটেইখিনি লাইটখিনি লগাই দিওঁ খুব সুন্দৰ লাগে। আৰু কি ক'ম, ভাল লাগিছে। এইগৰাকী যুৱকৰ যি প্ৰচেষ্টা, তেওঁ আচলতে এটা কথা উল্লেখ কৰিব লাগিব, কংকিত সমাজত আপুনি যদি অলপমান শান্তি বিচাৰি আহে তেন্তে আপুনি ধিঙৰ নামদুমদুমীয়া সত্ৰৰ শান্তিপুৰ পথাৰলৈ আহিব লাগিব। আৰু সেই পথাৰত আমি উপস্থিত হৈ পৰিৱেশ দেখুৱাইছোঁ, ইয়াতে বেলি ফুল আছে, বিভিন্ন ধৰণৰ শাক পাচলিৰ খেতি আছে আৰু এই যি খেতি, এই খেতিয়ে সকলোকে হাত বাউলি মাতিছে। আৰু আমি সামগ্ৰিক পৰিৱেশ ND24 দৰ্শকসকলক দেখুৱাই গৈছোঁ আৰু এনেদৰে এতিয়া প্ৰতিটো মুহূৰ্তত ৰাইজ আহি উপস্থিত হৈছে এই শান্তিপুৰ পথাৰত। আৰু শান্তিপুৰ পথাৰত উপস্থিত হৈ তেওঁলোকে এই দৃষ্টিনন্দন পৰিৱেশ উপভোগ কৰিছে আৰু এনেদৰে এতিয়া দেখিবলৈ পোৱা গৈছে ধিঙৰ বিকাশ নাথৰ যি পামঘৰ, সেই পামঘৰত এনেদৰে এতিয়া ৰাইজৰ লানি নিচিগা ভিৰ হোৱা পৰিলক্ষিত হৈছে, কাৰণ এই পথাৰতেই আছে বেলি ফুলৰ খেতি আৰু সেই বেলি ফুলৰ দৃষ্টিনন্দন পৰিৱেশ উপভোগ কৰিবলৈ সকলো আহিছে। আহি তেওঁলোকে নিজৰ একপি চেলফি নিজৰ কেমেৰাত আবদ্ধ কৰিছে আৰু সেই পৰিৱেশৰ মাজত আমিও একপি ফটো উঠাৰ চেষ্টা কৰিছিলোঁ আৰু আমি এই পৰিৱেশ দেখুৱাইছোঁ। আৰু এনেদৰে এতিয়া দেখিবলৈ পোৱা গৈছে ধিঙৰ নামদুমদুমীয়া যিগৰাকী বিকাশ নাথ, সেই বিকাশ নাথৰ খেতিলৈ অজস্ৰ লোকৰ সমাগম ঘটা দেখিবলৈ পোৱা গৈছে।
আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰা।